নমস্কাৰ আপোনালোকে চাই আছে নিউজ টুৱেণ্টি ফ'ৰ ইনটু চেভেন অসম সোতৰ মে' মানৱ অধিকাৰ সংগ্ৰাম সমিতি চমুকৈ মাছৰ শ্বহীদ দিৱস ঊনৈছশ ছয়ান্নব্বৈ চনৰ আজিৰ দিনটোতেই মাছৰ প্ৰতিষ্ঠাপক সচিব প্ৰধান নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাসক দিন দুপৰতে আততায়ে নিচেই কাষৰ পৰাই তেৰটা বুলেটেৰে গুলীয়াই হত্যা কৰিছিল যিটো হত্যাকাণ্ডৰ হত্যাকাৰীক ভাৰতীয় অনুসন্ধান সংস্থা চি বি আইয়েও আজিও বিচাৰি উলিয়াবলৈ সক্ষম নহ'ল যাৰ পৰিপ্ৰেক্ষিতত তেখেতৰ পৰিয়াল তথা শুভাকাংক্ষীয়ে আজি চৌব্বিছ বছৰেও উপযুক্ত ন্যায় নাপালে আজি মাছৰ শ্বহীদ দিৱস প্ৰতিবছৰে পালন কৰি অহা হৈছে বিশ্বব্যাপী ক'ভিড নাইণ্টিনৰ ফলত লকডাউনৰ মাজতে হ'লেও অতি কম সংখ্যক ব্যক্তিৰ উপস্থিতিত ৰাজগড়ত থকা তেখেতৰ প্ৰতিমূৰ্তিৰ স্থানত তেখেতক স্মৰণ কৰা হয় পৰিয়ালৰ তৰফৰ পৰা পৰাগ দাসৰ সহধৰ্মিণী পুৰবিদাস জী আৰু ভাতৃত্বয়ৰ উপস্থিতিত থাকি বন্তি প্ৰজ্বলন কৰে বন্তি প্ৰজ্বলন কৰি সহধৰ্মিণী পুৰবিদাসে আজি অত বছৰীয় ন্যায় নোপোৱাৰ কথা গভীৰ উদ্বেগ প্ৰকাশ কৰে অনুষ্ঠানত উপস্থিত থাকি পৰাগ কুমাৰ দাসৰ সংগ্ৰামী আৰু সাংবাদিক সতীৰ্থ তথা জ্যেষ্ঠ সাংবাদিক প্ৰকাশ মহন্তই কয় যে দেশৰ প্ৰধানমন্ত্ৰীয়ে ঘোষণা কৰা থলুৱা আৰু কৃষি অৰ্থনীতিৰ কথা পৰাগ দাসে আজিৰ পৰা পঁচিছ ত্ৰিছ বছৰ আগতেই তেওঁৰ কাপত নিগড়িত হৈছিল জ্যেষ্ঠ অভিবক্তা সত্যেন্দ্ৰ নাথ শৰ্মা মাছৰ সচিব প্ৰধান প্ৰণৱজ্যোতি চেতিয়া মাছৰ জ্যেষ্ঠ কৰ্মী প্ৰণৱ হাজৰিকা ললিতা বৰ্মন আদি উপস্থিত থাকে মাছৰ সচিবপ্ৰধান প্ৰণৱজ্যোতি চেতিয়াই আজি উপযুক্ত ন্যায় নোপোৱাত তদন্তকাৰী সংস্থা আৰু মহামান্য ন্যায়পালিকাৰ ওপৰত আক্ষেপ প্ৰকাশ কৰে প্ৰয়াত দাসৰ একালৰ সতীৰ্থ মাছৰ প্ৰতিষ্ঠাপক অধ্যক্ষ বৰ্তমান ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাও শ্ৰদ্ধাঞ্জলি জনায় আজি পুৱা ভাগতে মাছৰ কেন্দ্ৰীয় কাৰ্যালয়ত উক্ত অনুষ্ঠানৰ লগত সংগতি ৰাখি মাছৰ সচিব প্ৰধান প্ৰণৱজ্যোতি চেতিয়াই সংগঠনৰ পতাকা উত্তোলন কৰে আৰু শ্বহীদ অৰ্পণ কৰে মাছৰ জ্যেষ্ঠ কৰ্মী প্ৰণৱ হাজৰিকাই ইয়াৰ উপৰিও মৰিগাঁও মাছৰ মুখ্য উপদেষ্টা ববুমণি গোস্বামীৰ নেতৃত্বত শিৱসাগৰত উপদেষ্টা কমল বৰাৰ নেতৃত্বত শ্বহীদ দিৱস অনুষ্ঠিত কৰাৰ উপৰিও অসমৰ বিভিন্ন স্থানত মাছৰ কৰ্মী আৰু সাংবাদিক শুভাকাংক্ষীয়ে প্ৰয়াত শ্বহীদগৰাকীক স্মৰণ কৰি শ্ৰদ্ধা জ্ঞাপন কৰে প্ৰতিবেদন নিউজ টুৱেণ্টি ফ'ৰ ইন্টু চেভেন অসম